HSFG ৰিজাল্ট আহিলা মাৰ্কছ কম আহিলে নিকা ডোন্ট ৱেৰি আজিৰ ভিডিঅ'ত মই আপোনালোকক ফুল্লি এক্সপ্লেইন কৰিম ৰিচেকিং প্ৰক্ৰিয়া কম্পাৰ্টমেণ্ট এক্সাম চেকিং কৰিব লাগে আৰু কম্পাৰ্টমেণ্টাল এক্সাম কিয়া হ'ব আৰু ক্লাছ 11 এডমিশ্যন প্ৰচেছ সো ভিডিঅ'টো এণ্ডলৈ চাই থাকিব কাৰণ ইটা ইম্পৰ্টেণ্ট আপডেট মিছ কৰিলে প্ৰব্লেম হৈ যাব HSLC ৰিচেকিং ফুল ডিটেইলছ যদি আপোনাৰ মাৰ্কছ কম আহিছে আৰু আপুনি ভাবি আছে যে মাৰ্কিং মিষ্টেক হৈ থাকিব তালে আপুনি ৰিচেকিং এপ্লাই কৰি পৰিব এপ্লাই কৰিব কেনে অফিচিয়েল ৱেবছাইট sebaonline.org ক্লিক এপ্লাই ফৰ ৰিচেকিং এণ্ড স্কেন্ড কপি সাবজেক্ট সিলেক্ট কৰি ফৰ্ম ফিল আপ কৰি ফিজ পে কৰিব লাগিব 400 rupees per subject answer script plus rechecking important কথা must know rechecking মানে re-evaluation নহয় কিবা চেঞ্জ কি হৈ মার্কস রি টোটাল হ'ব যদি আনসার চেক নহয় থাকে চেক হ'ব ৰং এন্ট্ৰি থাকিলে কাৰেক্ট হ'ব ৰিজাল্ট কেতিয়া আহিব 30 দিনৰ ভিতৰ SMS প্লাস ইমেইলত জানি দিব স্ক্যান্ড কপি ইমেইলত পঠাই দিব ইম্পৰ্টেন্ট ডেট ৰিজাল্ট আহাৰ 2 দিন পিছতে পোৰ্টাল ওপেন হ'ব এপ্লাই কৰিব লাগিব 50 দিনৰ ভিতৰ OMR এণ্ড আনসাৰ কি চেক যদি আপুনি MCQ OMR পাৰ্ট চেক কৰিব বিচাৰে তেটো অপচন আছে ফিজ 50 रुपी পাৰ সাবজেক্ট কি পাই যাব OMR সিট অফিচিয়েল আনসাৰ কি টাইম 30 দিনৰ ভিতৰ ইমেইলত দিব জেনাৰেল ৰুলছ ভেৰি ইম্পৰ্টেন্ট অফলাইন এপ্লাই নহয় অনলি অনলাইন ইনকমপ্লিট ফৰ্ম ৰিজেক্ট হ'ব আৰু TI ইউজ কৰি এনসাৰ স্ক্ৰিপ্ট পাব নৰে বিফোৰ ৰিজাল্ট কোৰ্টত চ্যালেঞ্জ কৰি নোৱাৰে আন্ডাৰটেকিং দিব লাগিব পাৰ্ট 3 কম্পাৰ্টমেণ্ট এক্সাম সাপ্লাই এক্সাম যদি আপুনি ফেল হৈছে বা একৰ পৰা সাবজেক্টত পাস নহয় টেনশন নহয় কম্পাৰ্টমেণ্ট এক্সাম কি ফেইলড সাবজেক্টছ ৰে ওভাৰ এক্সাম দিব পৰিব এক্সপেক্টেড টাইম জুন টু জুলাই 2026 এপ্ৰক্স ফিজ around 350 to 500 rupees per subject অফিচিয়েল নোটিছ আহিলে কনফাৰ্ম হ'ব বেনিফিট এক বছৰ ওয়েষ্ট নহয় সেম ইয়াৰ পাস কৰি পৰিব